Hello everyone. Gyan সিৰিজৰ আজি এপিসোডটোলৈ আপোনালোকক স্বাগতম। প্ৰথম টপিকটো হৈছে প্লাষ্টিক অভাৰশুট ডে। নামটো প্ৰায় গম পাইছে প্লাষ্টিক, আৰু এই ইমেজখনৰ পৰা আৰু ভালকৈ ধৰিব পাৰিছে চাগে। এইখিনি দেখি পাইছে বটলছ, হয় সেইবিলাক বটল যিবিলাক আমি ইউজ কৰি পেলাই দিওঁ, যধে মধে ইউজ কৰি পেলাই আমি নিজেই নিজৰ কাৰণেই এটা কাল মাতি আনিছো বুলি ক'লেও বেয়া নহ'ব, ৰাইট। সেইটো কাৰণে বেয়া নাপাব মই এনেকে কৈছো, কাৰণ ক'বলগীয়া পৰিছে। মই নিজৰ চহৰখনতে দেখিছো কি অৱস্থা হৈছে। ইয়াৰ বাবে এটা সৰু প্ৰচেষ্টাও কৰিছিলো। এখন ডকুমেণ্টাৰী টাইপৰ এখন শ্বৰ্ট ফিল্ম ইয়াৰ ওপৰত আমি আনিছিলো। চাব, এই লিংকটো মই আজিৰ ডেছক্ৰিপশ্যন বক্সত দি দিছো, আৰু আপোনাৰ কমেণ্ট ছেকশ্যনত লিংকটো দি দিম, চাব এবাৰ। সেইখন যেতিয়া প্ৰেজেণ্ট কৰা হৈছিল, সকলোৱে নিশ্চয় ক্লেপছ বজাইছিল বা সেই তাত দিয়া মৰেলটোৰ ওপৰত সকলো সহমত হৈছিল। কিন্তু মই তেতিয়াহে মানি ল'ম যে আপোনালোক সহমত হৈছে, বা যিসকলে সহমত হৈছিলে বা যিসকলে মানি লৈছিলে যে যিটো মৰেল দেখুওৱা হৈছে সঁচা, যদিহে সেইটোক ফ'ল' কৰে, যদিহে সেইটোক ভালকৈ সঁচা মৰেল হিচাপে লৈ পেলাই ফ'ল' কৰে, মানি চলে, আৰু প্লাষ্টিক যিমান পাৰি সিমান কম ইউজ কৰে, তেতিয়াহে মানি ল'ম যদি যে মোৰ সেই প্ৰচেষ্টা সেই কেৰিবেগ নামৰ শ্বৰ্ট ফিল্মখনৰ যোগেদি সফল হৈছে বুলি। মই আজি এই জ্ঞান চিৰিজটোৰ পৰা আঁতৰি পেলাই এই এষাৰ ক'লো, কাৰণ মই নিজে নিজৰ চহৰখনত এই প্ৰব্লেমখিনি দেখি মোৰ নিজৰে বহুত বেয়া লাগে। মোৰে নহয়, বহুতৰে বেয়া লাগে। কিন্তু সেই বহুতৰ মাজত, আমাৰ মাজতে কিছু অংশ আছে যি এই বস্তুটো কৰি গৈ আছে, য'তে ত'তে মানে প্লাষ্টিকৰ পৰা ইউজ কৰাটো, আৰু লগতে য'ত নেচেচেৰী নহয় তেতিয়াও আননেচেচেৰীভাৱে ইউজ কৰাটো, ৰাইট। আৰু লগতে ইয়াৰ লগতে আৰু এটা মই বস্তু দেখো, আৱৰ্জনা, আৰু লগতে য'তে ত'তে পিকাই গোটেই চহৰখন বেয়া কৰি পেলাইছে। এয়া কি আমাৰ অসমীয়াগিৰিৰ পৰিচয় নেকি? আপোনালোককো সুধিছো মই, ক'বচোন কি ভাবে আপোনালোকে। আপোনালোক সকলোৱে নিজাববীয়াকে কিবা এটা প্ৰচেষ্টা ল'ব, সকলো সচেতন হওক, এনেখিনি হ'বলৈ নিদিব। ভালকৈ যিসকলে হৈছে ভালকৈ বুজাব প্ৰথমতে যে এনেকুৱা ধৰণৰ হৈছে, এনেকুৱা কৰিব নাপায়, ৰাইট। যেতিয়া আমি সকলো সচেতন হৈ যাম, হয়তো সেয়া কৰিবলৈ যিসকলে ভাবিছিলো তেওঁলোকে নিজতে লাজতে এইখিনি নকৰিব। অ'কে, তেন্তে আজিৰ চিৰিজটোলৈ আহি গৈছো, প্ৰথম টপিকটোলৈ। বেয়া নাপাব, অলপ বেলেগ কথা ক'লো। চ' প্লাষ্টিক অভাৰশুট ডে। লিংকটো নাপাহৰিব, লিংকটো ডেছক্ৰিপশ্যন বক্স আৰু কমেণ্ট ছেকশ্যনত দি থৈছো। সেইটো আপোনালোকে এবাৰ চাব, যদি সময় পায় তেতিয়া চাব, সময় নাথাকিলে কোনো প্ৰব্লেম নাই। খালি সেই মৰেলটো মই বিচাৰো সকলোৰে ওচৰলৈ পাছ হওক, সকলোৱে এই বস্তুখিনি ফ'ল' কৰক। কাৰণ এই যে প্ৰথম টপিকটো আপোনালোকে দেখিছে, সেইটো ইয়াৰ লগত জড়িত, ওতঃপ্ৰোতভাৱে জড়িত। Plastic problem. Every country has its own plastic overshoot day, which is determined by the amount of plastic waste generated and the country's capacity to manage it. কিমানখিনি প্লাষ্টিক ৱেষ্ট জেনেৰেট হৈছে, আৰু সেই পাৰ্টিকুলাৰ কাউণ্ট্ৰিখনৰ, সেই পাৰ্টিকুলাৰ দেশখনে সেইখিনি কেপাচিটি কি মেনেজ কৰিব পাৰিছেনে, সেয়াৰ ওপৰতে ডিপেণ্ড কৰে প্লাষ্টিক অভাৰশুট ডে। Beyond this day, এই দিনাখনৰ পাছৰ পৰা all waste generated by the country becomes mismanaged, ultimately finding its way into the natural environment. মানে সেই দিনাখনৰ পাছৰ পৰা যিমানখিনি আৰু প্লাষ্টিক ৱেষ্ট জেনেৰেট হ'ব, সেই পাৰ্টিকুলাৰ কাউণ্ট্ৰিখিনিৰ নিজৰ কেপাবিলিটি আণ্ডাৰত নাথাকিব যে সেইখিনিক মেনেজ কৰে। চ' মিছমেনেজ হ'ব, আৰু আল্টিমেটলি নেচাৰেল এনভাইৰনমেণ্টলৈ গৈ পেলাই প্ৰদূষিত কৰিব। ইণ্ডিয়াৰ কাৰণে এয়া চাওক, প্লাষ্টিক অভাৰশুট ডে ইয়াত লিখা আছে জান 6। চ' তাৰ পাছত যিমানখিনি হৈছে, অভিয়াছলি সেইখিনি এক্সট্ৰা প্ৰডিউচ হৈছে, এক্সট্ৰা ৱেষ্ট, প্লাষ্টিক ৱেষ্ট প্ৰডিউচ হৈছে, যিখিনি আমাৰ কেপাবিলিটিৰ ভিতৰত নাই যে আমি সেইখিনিক মেনেজ কৰিব পাৰো। চ' India now become among the 12 countries responsible for 52% of the world's mismanaged plastic waste. 52%, ভাবি চাওক, that's a very big number. চ' আকৌ এবাৰ কৈছো, এইটো প্ৰিলিমছ কুৱেশ্যনৰ সাপেক্ষেও ইম্পৰ্টেণ্ট হয় যে প্লাষ্টিক অভাৰশুট ডে marks the point in a year when
the amount of plastic waste generated exceeds the capacity to properly manage and dispose of it. অসমীয়াত ক'বলৈ গ'লে প্লাষ্টিক কভাৰশ্বুট ডে মানে সেই বছৰটোৰ সেই পাৰ্টিকুলাৰ সময়টোক পইণ্ট আউট কৰে, ডেটোক পইণ্ট কৰে, যেতিয়া যিমানখিনি প্লাষ্টিক জেনেৰেট হৈছে সেইখিনি আমাৰ যিমান আমাৰ দেশখনৰ যিমান কেপাবিলিটি আছিল মেনেজ কৰিব পৰা বা ডিছপ'জ কৰিব পৰা তাতকৈ বহুত এক্সট্ৰা প্ৰডিউচ হৈ গৈছে বা বহুত এক্সট্ৰা জেনেৰেট হৈ গৈছে, সেইটোকে আমি কওঁ। নাও ইন 2023 ইণ্ডিয়া এক্সপেৰিয়েঞ্চ, মনত ৰাখিব, 157 days of plastic covershoot. বহুত ডাঙৰ আমাৰ এটা নাম্বাৰ, 157 days of plastic covershoot, which mean that the country generated and accumulated a significant amount of plastic waste that exceeds its waste management capacity. ভাবি চাওক 157 দিনৰ প্লাষ্টিক কভাৰশ্বুট হৈছে, মানে ইমান দিনৰ এক্সট্ৰা প্লাষ্টিক ৱেষ্ট জেনেৰেট হৈছে যিটো আমাৰ কেপাচিটিৰ আণ্ডাৰত নাই মেনেজ কৰাৰ বা ডিছপ'জ কৰাৰ। এটা ৰিয়েলি ডাঙৰ সমস্যা, এটা ৰিয়েলি ডাঙৰ প্ৰব্লেম। কিন্তু এই প্ৰব্লেমটোৰ কথা আমি বাৰে প্ৰতি কিয় কৈ আছো, কাৰণ এইটো আমাৰ হাতত আছে, আমি কণ্ট্ৰল কৰিব পাৰো। অ'কে, আৰু এইটো আপোনালোকৰ যিসকলে ইণ্টাৰভিউ দিবলৈ গৈ আছে সেইসকলৰ কাৰণেও এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব পাৰে। লেটছ কাম টু দ্য নেক্সট কুৱেশ্যন। কলম্বো চিকিউৰিটি কনক্লেভ CSC ফ্ৰেমৱৰ্ক। চ' কলম্বো চিকিউৰিটি কনক্লেভ মানে গম পাই নহয়, এখন মিটিঙৰ নিচিনা এটা মেম্বাৰছখিনৰ মিটটোক আমি কওঁ কনক্লেভ বুলি কৈ। Regional security grouping initially formed in 2011 as a trilateral Indian Ocean maritime security grouping of India, Sri Lanka, Maldives. So প্ৰথমতে 2011 চনত যেতিয়া ফৰ্ম হৈছিলে মানে তিনিখন আছিল, ইণ্ডিয়া, শ্ৰীলংকা এণ্ড মালদ্বীপছ। ইণ্ডিয়ান অচেনৰ চিকিউৰিটি গ্ৰুপিঙক লৈ পেলাই এইটো গ্ৰুপ ফৰ্ম হৈছিল। এতিয়া মেম্বাৰখিনি চাওক, ইণ্ডিয়া, শ্ৰীলংকা, মালদ্বীপছ, মৰিচিয়াছ, অভাৰ মানে এইখিনি হৈছে মেম্বাৰ্ছ, গম পাইছে নে? তাৰপিছত অবজাৰ্ভাৰ্ছ কেটেগৰী যিকেইখন মানে কাউণ্ট্ৰিয়ে অবজাৰ্ভাৰ ষ্টেটাছ পাইছে সেইকেইখন হৈছে বাংলাদেশ এণ্ড চেচেলিছ। Now, the CSC is a trilateral maritime security grouping formed in 2011, মই কৈছোৱেই। আৰু প্ৰথমতে ইণ্ডিয়া, শ্ৰীলংকা আৰু মালদ্বীপ আছিল, মৰিচিয়াছ চতুৰ্থখন বনিছিল, বাংলাদেশ আৰু চেচেলিছ হৈছে অবজাৰ্ভাৰ কাউণ্ট্ৰি। নাও ইয়াৰ কি ফ'কাছ কৰে? ই 5টা পিলাৰ্ছ ফ'কাছ কৰে ৰিজনেল চিকিউৰিটিৰ কাৰণে। চ' ইট tries to enhance and strengthening regional security in 5 pillars. সেইকেইটা হৈছে maritime safety and security, obviously সাগৰৰ লগত ৰিলেটেড maritime safety আৰু security ওপৰতে ফ'কাছ হ'ব মেইনলি, কাৰণ এইবিলাক গোটেইকেইখন ইণ্ডিয়ান অচেন মানে শ্বেয়াৰ কৰি থকা কাউণ্ট্ৰিজ হৈছে, ৰাইট? গোটেইকেইখন ইণ্ডিয়ান অচেনৰ কাষৰীয়া দেশ হয়। চ' ট্ৰেডৰ ক্ষেত্ৰতে হওক বা যিকোনো ক্ষেত্ৰত যেতিয়া মেৰিটাইম ছেফটি থাকে তেতিয়াহে পচিবল হয়, ৰাইট? চ' এহঁতি ফাৰ্ষ্ট ফ'কাছ কৰিছে মেৰিটাইম ছেফটি এণ্ড চিকিউৰিটি। দেন কাউণ্টাৰিং টেৰৰিজিম এণ্ড ৰেডিকেলাইজেশ্যন, কম্বেটিং ট্ৰেফিকিং এণ্ড transnational organized crime. It's important, combating trafficking and transnational organized crime. Then cyber security and protection of critical infrastructure and technology, humanitarian assistance and disaster relief. So a successful joint expedition of ocean scientists from India, Bangladesh, Mauritius organized under the Colombo Security Conclave framework. The expedition on board ORV Sagarnidhi was the first of its kind under the CSC framework. So ORV Sagarnidhi. So এইখন কি হয় বাৰু গম পাইনে? কোনোবাই উত্তৰ দিব পাৰে যদি কমেণ্টত দিবচোন, মই কৈ দিম বাৰু। কাৰণ আপোনালোকে দেখিছে চাগে জাহাজখন, বা কি হয় এইটো আনচাৰটো দিবলৈ চেষ্টা কৰিব। চ' এতিয়া আমি গম পালো ই কিহত ফ'কাছ কৰিছে। এই গোটেইকেইখন এইকেইটা 5টা পিলাৰ্ছ অফ চিকিউৰিটি, ৰিজনেল চিকিউৰিটিত ফ'কাছ কৰিছে। ইয়াৰ যদি অবজেক্টিভ আছিল কি আছিল গম পালো যে টু এনহেন্স অচিয়ান অবজাৰভেশ্যন এণ্ড ডাটা কালেকশ্যন টু প্ৰেডিক্ট এণ্ড মেনেজ চেঞ্জেছ ইন দ্য ইণ্ডিয়ান অচেন্স ৰিজনেল এনভাইৰনমেণ্ট। এই আমাৰ ভাৰতৰ কি বুলি কয়, ভাৰত মহাসাগৰৰ যিটো ৰিজনেল এনভাইৰনমেণ্ট আছে সেইখিনিৰ ওপৰত ডেটা কালেকশ্যন কৰা, যাতে কি চেঞ্জ আহিছে বা কি প্ৰেডিকশ্যন কৰিব পাৰি তাৰ ওপৰত ফ'কাছ কৰে, ৰাইট? দেন ফষ্টাৰিং দ্য কলাবৰেশ্যন ইন মেজাৰিং এণ্ড মডেলিং অচিয়ান পেৰামিটাৰ্ছ ফৰ বেটাৰ ফৰকাষ্টিং এণ্ড ছাৰ্ভিচেছ ইন দ্য ৰিজন।
So that is all about this CSC. Okay, one important point, Colombo Security Conclave for the upcoming prelims and mains. Now let's come to the next topic for discussion, that is Digital Payment Index. So Digital Payment Index kune apnar release ko, that is RBI. RBI's Digital Payment Index. So RBI constructed the Digital Payment Index to learn about digital payments in the country. আমাৰ আজিকালি ডিজিটেল পেমেন্ট খিনি বাঢ়ি গৈছে, ৰাইট? সকলোৰে হাতত জিপে থাকে বা পেটিএম থাকে, এনেকুৱা ধৰণৰ ইউপিআইও আমি ইউজ কৰিছো, ডিজিটেল নেট বেংকিং ইউজ কৰিছো, ৰাইট? So everything now turning into digital. So that's why something what we can say that importance is given on the security of this type of digital transaction. Now one more thing is that Digital Payment Index, this is constructed by RBI just to learn about the digital payments in the country. Now, this index is calculated based on 5 parameters. 5 parameter upor nirbhor kori pelai ei Digital Payment Index to banaise RBI. Hegita ki payment enablers, and then consumer centricity, payment infrastructure on the demand side, and the payment infrastructure on the supply side. Because infrastructure to bahute important. Either demand side of hok ba supply side hok. Apuni GPay koribo bicharise, jodi samukhot jodi GPay karone jikhon dukanot apuni GPay koribo bicharise, tat jodi GPay to option narakhe ba digital transaction option narakhe, apunar sot thaki lab nai. So we need the digital infrastructure in both sides, that is the demand side and supply side. So egita 5ta pillar, right? First, payment enablers. Payment enablers to thakiboi lagibo, then only this type of digital payment happens. Then consumer centricity, then payment infrastructure on the demand side and supply side. Now, this index is calculated only by considering 2018 as a base period. So 2018 son to base period is a peloy. Now the 2023 Digital Payment Index in India is 377.46. In 2022, it was 349.30, and in 2021, 304.06. So, ami kobo paru je lahe lahe 2021 pa 2022 le olop bahile, then 2022 pa 2023 le aru bahise 377.46 hoise 349.30 pa. So it means that amar bharatiyo hokole now digital payment opor besi importance ba besi depend koribole loise. So with this, RBI concluded that digital payment in the country is increased by 24.13%. Let's come to the next topic, PM Divine Scheme. Okay, very important topic. So you can see that PM's Development Initiative for Northeast Region, PM Divine Scheme, Union Budget 2022-23 in spirit of PM Gati Shakti. You know that ever APSC main to PM Gati Shakti related question ahisil. बहुत important হয় সেই PM Gati Shakti in line on jodi eta scheme Northeast kana ase hetu hoise PM Divine. So funding the infrastructure and social development projects, and initial allocation was rupees 1,500 crore. 1500 কোটি টকা এটা প্ৰথম allocation আছিল, আৰু objective কি আছিল? Enable livelihood activities for youth and women, filling gaps in various sectors. So PM Divine Scheme কি হয়? এটা central sector scheme, মানে পুৰা পইচা কোনে দিব এটো চেণ্টাৰৰ ফালৰ পৰা আহিব, right? This is not a central sponsored scheme, this is a central sector scheme. So PM Divine Scheme was introduced as a part of the Union Budget 2022-23, and the cabinet granted approval for the PM Divine Scheme on 12 October 2022. Very important for the upcoming research assistant examination also. So it has granted 100% central funding, ensuring that the resources are directly allocated to the development initiative. Zimane fund koribo yat he gutekhini jate development initiative ote allocate kora hobo. Jeneke Gati Shakti ami dekhu ne je infrastructure karone use kora hoise, bahut kisuman scheme ekeloge ani pelai Gati Shakti under ani dise. Right. Similarly, this PM Divine also in line of the spirit of the Gati Shakti. So yet সকলো বিলাক development initiatives ana hoise, aru etu kune implement korise? Ministry of Development of Northeast Region. Ministry of Development of Northeast Region, Donier. So what
is the object, or what are the objectives of PM Divine? First, infrastructure development. Second, supporting social development project. Third, empowering youth and women. So infrastructure development. In line with the spirit of the PM Gati Shakti, this scheme aims to fund infrastructure project in a cohesive manner, ensuring seamless connectivity and accessibility across the northeastern region. Then supporting social development projects means recognizing the unique needs and challenges of the northeastern region, and the scheme endeavors to support social development projects that address critical issues and improve the overall quality of life of the region's inhabitants. Okay, so আমাৰ এই ৰিজনটোৰ ইনহেবিটেন্স যিমানখিনি আছে তেওঁলোকৰ লাইফ কোৱালিটি অফ লাইফটো যাতে ইম্প্ৰুভ হওক, তেওঁলোকে যাতে এটা ছ'চিয়েল মানে কি বুলি ক'ব পাৰি এটা ভাল ছ'চিয়েল লাইফৰ অধিকাৰী হওক বা ছ'চিয়েল ডেভেলপমেণ্ট প্ৰজেক্টটোক তেওঁলোকৰ লাইফৰ কাৰণে কিছুমান সেইখিনি লৈ আনে যিখিনি দৰকাৰ এজ এ হিউমেন বিং হোৱাট উই নিড, সেইখিনি ওপৰতে গুৰুত্ব দিয়া হৈছে এই প্ৰজেক্টটোত, মানে ছ'চিয়েল ডেভেলপমেণ্ট প্ৰজেক্ট বিলাকৰ ওপৰত গুৰুত্ব দিয়া হৈছে। নেক্সট হৈছে এম্পাৱাৰিং ইয়থ এণ্ড ওমেন। PM Divine seeks to create livelihood opportunities, especially targeting the youth and women of the northeastern region, enabling them to participate actively in the region's development and progress. So, সকলোতকৈ বেছি ইম্পৰ্টেন্স youth আৰু women সকলক দিয়া হৈছে। বাজেটাৰী এলোকেশ্যন মই ক'লোৱে 1500 কোটি টকা দিয়া হৈছিলে over the 4-year period from 2022 to 23 to 2025-26, which aligns with the remaining years of the 15 Finance Commission period. The scheme has an overlay outlay of rupees 6,600 crore. So that was about PM Divine scheme. Okay, let's come to the next topic, that is towards decarbonizing transport 2020. Towards decarbonizing transport 2020. Okay, now you can see this. Decarbonizing নামটোৰ পৰা গম পাইছো কি কৰিব বিচাৰিছো, কাৰ্বনৰ পৰিমাণটো আমি হ্ৰাস কৰিব বিচাৰিছো, ৰাইট? ইয়াত দেখি পাইছে যে এইটো নীতি আয়োগ ইয়াত এছ'চিয়েট আছে, ইয়াত দেখিছে আগৰা জিজ। So let's talk about this. So Niti Aayog released the Towards Decarbonizing Transport 2023 report to support global transaction on sustainable transport during India's G20 presidency. So প্ৰথম কথা এই যে Towards Decarbonizing Transport 2023 report কোনে ৰিলিজ কৰিছে? নীতি আয়োগে। কি বস্তুটোক সাপোৰ্ট কৰি পেলাই ৰিলিজ কৰিছে? ইণ্ডিয়াৰ যিটো G20 প্ৰেসিডেন্সিৰ সময়ত ডিসকাশন হৈছিল সাস্টেইনেবল ট্ৰান্সপৰ্টৰ ওপৰত, সেই গ্লোবেল ডিসকাশনটোৰ ওপৰত সাপোৰ্ট কৰি পেলাই এই আপোনাৰ ৰিপৰ্টটো পাবলিছ কৰা হৈছে নীতি আয়োগৰ দ্বাৰা। নাও এই যে ডিকাৰ্বনাইজিং ট্ৰান্সপৰ্ট মানে কি? You can see this refers to the process of reducing or eliminating carbon dioxide and other greenhouse gas emission from the transportation sector. So আমাৰ বেসিক্যালি সবতকৈ বেসিক্যালি ট্ৰান্সপোৰ্টেশন সেক্টৰতে কাৰ্বন ডাই অক্সাইড এমিশন হৈছে, ৰাইট? বহুত বেছি হৈছে মানে ক'বলৈ গ'লে। সো সেইখিনি যদি অতৰাবলৈ হয় কি হ'ব লাগিব? আমি ইলেক্ট্ৰিক ভেহিকলছ খিনি প্ৰপোজ কৰিব লাগিব বা অল্টাৰনেটিভ ফুয়েলছ খিনি প্ৰপোজ কৰিব লাগিব। যিখিনি আমি ফসিল ফুয়েল ইউজ কৰি আছো তাৰ সলনি অল্টাৰনেটিভ ফুয়েলছ ইউজ কৰিব লাগিব। ইম্প্ৰুভিং এনাৰ্জি এফিচিয়েন্সি এণ্ড ইনভেষ্টিং ইন পাব্লিক ট্ৰান্সপৰ্ট এণ্ড এক্টিভ মোবিলিটি। নিজৰ প্ৰাইভেট ভেহিকল খিনি আমি বাদ দিব লাগিব, তাৰ সলনি পাব্লিক ভেহিকলৰ ওপৰত মানে বাছৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব বা হেনেকুৱা ধৰণৰ ট্ৰেইনৰ ওপৰত ইম্পৰ্টেন্স দিব লাগিব বা চাইকেল চলাব লাগিব। এইবিলাকৰ ওপৰত আমি বেছি গুৰুত্ব দিব লাগিব, তেতিয়াহে then only it is possible that we can reduce or eliminate carbon dioxide emission. Now, as of 2021, the transport sector in India contributes to around 14 to 15% of the country's total greenhouse gas emissions. So, আমাৰ ভাৰতৰ যিমানখিনি greenhouse gas emission হয় তাৰ 14 পৰা 15% to transport sector contribute কৰে। And within the transport sector, road transport contributes to more than 90% of the total carbon dioxide emission. আমি তো সকলোৱে কম্পিটিশনত লাগি যাওঁ যে ই এখন গাড়ী লৈছে যেতিয়া মই বেলেগ এখন গাড়ী লওঁ। সো উই একচুয়ালি আমি হেবিলাক ইলজিক্যাল কাম কৰো। আপোনালোকে এই বস্তুটোকে যদি ওয়েস্টার্ন কান্ট্রি ফালে চাই, they are doing in a different way. They always actually believe on the public transport system, কিন্তু আমাৰ ভাৰতত বেলেগহে হয় গৈ। সো হেতু ফালতে আমি দেখা পাইছো যে 14 to 14 পৰা 15% গ্ৰীনহাউস গ্যাস এমিশন এই কাৰ্বন ডাই অক্সাইড
এমিশনটো বেছিকৈ ট্ৰান্সপৰ্ট ছেক্টৰৰ পৰা হয় আৰু তাৰ ভিতৰত ৰোড ট্ৰান্সপৰ্টে 90% কণ্ট্ৰিবিউট কৰে চ' আমি 2017 চনৰ ভিতৰত কি টাৰ্গেট ৰাখিছো ইন নেট জিৰ' এমিশনৰ চ' ফৰ ডেট উই হেভ টু এডপ্ট দিছ those initiative that I have just spoken about, right? Like live to Pradhan Mantri Narendra Modi ji to eta ki boli kobo pari mission PM live mission বা PM live এটা স্কিম বুলি ক'ব পাৰি বা মিছন বুলি ক'লে বেছি ভাল হ'ব সেইটো যদি আমি ভালকৈ ফলো কৰোঁ ৰিয়েলি এই কাৰ্বন ডাই অক্সাইড এমিশনটো কম হোৱাত অবভিয়াছলি এইটো এটা পজিটিভ ইম্পেক্ট দেখুৱাব ওকে নাও ভাৰতে যিখিনি ইনিচিয়েটিভ লৈছে হোৱাট আৰ দ্য ইনিচিয়েটিভ টেকেনছ বাই ইণ্ডিয়া for this carbon dioxide emission reduction are like Bharat Stage 6 emission standard. Then Forum for Decarbonizing Transport in India by Niti Aayog and WRI India. Then FAME India. FAME India to be important, right? Fast adoption and manufacturing of electric vehicles, FAME India, part of the National Electric Mobility Mission Plan. Then National Electric Mobility Mission Plan, then incentive under the production link incentive scheme, then decarbonizing transport initiative of the ITA promotes carbon neutral mobility to help stop climate change. Ekhini initiatives already Bharote loise. So with this, I want to end this episode of Gyan session. Ami ako log pam next session to tetialuke Bye bye. Joy Ahom.